আছাম ডায়েৰেক্ট ৰিক্ৰুইটমেণ্ট দুহেজাৰ চৌবিছ এ ডি আৰ প্ৰথম হৈ গ'ল আৰু প্ৰথমৰ ক্ষেত্ৰত যিহেতু কেনেকুৱা ধৰণৰ হ'ল পৰীক্ষা আৰু কিমানখিনি টাফ হ'ল কেনেকুৱা ধৰণৰ কি হ'ল ভাইভাৰ্ট স্কিল টেষ্টত কেনেকুৱা হ'ল কম্পিউটাৰ সকলোখিনি অৱগত আৰু এইবাৰ তাৰ তুলনাত বহুতে বেছি টাফ হ'বলৈ গৈ আছে এইটো নহয় যেন এইবাবে টাফ বুলি কৈছোঁ আপোনালোকৰ মনটো ভাগি পৰিব বা তেনেকুৱা ধৰণৰ নহয় যিহেতু যোৱাবাৰ বহুতখিনি পদ আছিলে গ্ৰেট থ্ৰী পদখিনিয়ে যদি চাওঁ বা গ্ৰেট ফ'ৰ পদখিনিয়ে চাওঁ ভালমানখিনি পদ আছিলে তেতিয়াই বহুতখিনি টাফ হৈছিলে আৰু যিহেতু এইবাৰ তাৰ তুলনাত একেবাৰে পদসমূহ কম আৰু সেই যি কম পদসমূহ কিন্তু তাৰ বিপৰীতে কি হৈছে যোৱাবাৰ যিমানখিনি অনলাইন কৰিছে তাতকৈ বেছি হ'লেও কম নহ'ব বাৰু যিক কথাটো হ'ল এতিয়া কি হ'ব এৰি এৰি গেট থ্ৰী আৰু গেট ফ'ৰ এডমিট কেতিয়া দিব পৰীক্ষা কেতিয়া হ'ব কেনেকুৱা ধৰণৰ কি হ'ব সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যিহেতু এই পৰীক্ষা হোৱাক নোহোৱাক লৈ বা এডমিট হ'ব নহ'ব কেতিয়া কি হ'ব এইখিনি বিশেষ ধৰণৰ এটা আলোচনা হৈছে যদি কোৱা হৈছিলে আগষ্টত হ'ব বা কোনোবাই কৈছে জুলাইত হ'ব এনেকুৱা ধৰণৰ বিশেষ কিছুমান ওলাই আছে ত' কথাটো হ'ল যে কেতিয়ালৈ সম্ভাৱনা আছে হোৱাখিনি তো সকলোখিনি কথা আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাওক আপোনালোকে শেষত আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব কেনে পালে আৰু লগতে চেনেলটোলৈ যদি নতুনকৈ আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এখনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আগতীয়াকৈ পায় তো যিহেতু পৰীক্ষাটো এটা টাফ হ'ব মূল উদ্দেশ্য আৰু লক্ষ্যটো হৈছে যে যিকোনো প্ৰকাৰে গেট থ্ৰী হওক গেট ফ'ৰ হওক এটা নিজৰ মনৰ ইচ্ছাৰে সেই যি চাকৰিটো লোৱাৰ ক্ষেত্ৰত যিটো লক্ষ্য আছে সেইটো আপোনালোকৰ স্থিৰ কৰি পিনি কি কৰিব লাগিব আমি পঢ়িব লাগিব বা যিখিনি কাম কৰিব লাগিব স্কিল টেষ্টৰ ক্ষেত্ৰতে হওক বা ভাই ভাই ক্ষেত্ৰতে হওক সেইখিনি আমি কৰিব লাগিব তেতিয়াহে আমি লক্ষ্যত উপনীত হ'ম ত' মূল বিষয়বস্তুটোৱে হৈছে সেইটো ত' ছেকেণ্ড পে হ'ল যে এডমিট কেতিয়া দিয়ে কি নিদিয়ে আমি সেইখিনি ইমান এটা কাণ দি লাভ নাই লাভ নাই মানে কি কাৰণে অনলাইন হৈ গ'ল নিৰ্দিষ্ট সময়ত পৰীক্ষা হ'ব যোৱাবাৰ যিদৰে হৈছিলে আৰু তেনেক্ষেত্ৰত যদি আমি কওঁ যে সোনকালে হ'ব লাগে বা সোনকালে পাতিলে ভাল সেইখিনি জানো আমাৰ মতে হ'ব যিখিনি গাইডলাইন আছে বা চৰকাৰী নিয়ম মতে বা তেনেদৰে কৰিম বুলি ভাবে সেইখিনি সময়ৰ সুবিধা চাই পিনি সকলোখিনি কৰিব তাৰ বিপৰীতে এই যি আছাম পুলিচৰ যদি ইণ্টাৰভিউ ক্ষেত্ৰতে চাওঁ ত' তেনেদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সেইখিনি কথা কৈছে যে সেইখিনি প্ৰায় জুলাইসম মাজতে তেনেদৰে এটা নিৰ্দিষ্ট তাৰিখ কথা কোৱা হ'ব যে কেতিয়াৰ পৰা ইণ্টাৰভিউ হ'ব কি নহ'ব ত' তেনে ক্ষেত্ৰত চাবলৈ গ'লে আগষ্টৰ শেষৰ ফালে নহ'লে একেবাৰে ছেপ্টেম্বৰত গুচি যাবলৈ আছে ত' তাৰ ঠিক সমান্তৰালকৈ যি এ ডি এডি গেট থ্ৰী গেট ফ'ৰ ক্ষেত্ৰত ওলাইছিলে তো তেনেদৰে সেইখিনি আমি যদি চাওঁ তেনেদৰেই সেই ছেপ্টেম্বৰ অক্টোবৰ মানতে তেনেদৰে হোৱা এটা সম্ভাৱনা আছে মুঠৰ ওপৰত আমাৰ লক্ষ্যটো হ'ল যে পৰীক্ষাটো যেতিয়া নহওক যে আমি কেনেদৰে আমি ক্লিয়াৰ কৰিব পাৰোঁ এইবাৰ গেট থ্ৰী হওক গেট থৈ হওক সেইটো এটা লক্ষ্য তো এড এডমিট কেতিয়া দিয়ে কেনেকুৱা ধৰণৰ কি হয় সেইটোতো আমি নিৰ্দিষ্ট যেতিয়ালৈকে অফিচিয়েলি ন'টিছ হ'ম সকলোৱেতো গমেই নাপাম তো বাকীখিনি আলোচনা কৰিয়ে থাকিব পাৰিম তো তেনে ক্ষেত্ৰত সেইখিনিয়ে কথা মুঠৰ ওপৰত পঢ়ি থাকিব লাগিব আৰু যি একজাম কেনেকুৱা হ'ব কি নহ'ব মূল বিষয়বস্তুটো হৈছে যে আমি যদি হিষ্ট্ৰিত দুৰ্বল হিষ্ট্ৰীখিনি চাব লাগিব যদি অংকত দুৰ্বল অংকখিনি চাব লাগিব যিয়ে নহওক ত' আমি জেনেৰেল নলেজে যদি অকণমান দুৰ্বল সেইখিনি আমি অৱগত হ'ব লাগিব কোনখিনি কেনেদৰে চালে ভাল হ'ব তো মূল বিষয়টোৱে হৈছে সেইটো তাৰ ওপৰত আমি লক্ষ্য ৰাখি আগবাঢ়ি যাব লাগিব তো পৰীক্ষাটো হোৱাৰ সম্ভাৱনা প্ৰায় ছেপ্টেম্বৰ মানতহে হোৱা এটা সম্ভাৱনা আছে বাৰু যিকোনো আগন্তুক দিনত কেনেকুৱা ধৰণৰ কি হয় আপোনালোকে সেইখিনি গমেই পাব আৰু সেইখিনি কথা যিটো দুৰ্বল আপুনি টপিকটোৰ ওপৰত আপোনালোকে ৰিজনিং নোৱাৰিলে ৰিজনিংহি কৰিব বাকী যিটো নোৱাৰে ইংৰাজীটো নোৱাৰিলে ইংৰাজীত কৰিব প্ৰেক্টিছ কৰি থাকিলে অভ্যাস কৰি থাকিলে চাই থাকিলে আপোনালোকে নিশ্চয় ভবামতে এটা ভাল ফলাফল পাব তো ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ নতুন যদি আপডেট আহে আপোনালোকক নিশ্চয় জনাম চেনেলটোলৈ যদি নতুনকৈ আহিছে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিম